আশাৰে জুৰিব চাকি কুটিৰে বেৰি দি যাৱৰে নথব থাকি দেখিলা পৰম ৰাখিবে জ্ঞানৰে মণি পোহ বিচাৰি নমস্কাৰ, পোহৰ বিচাৰি অনুষ্ঠানলৈ সকলোকে আদৰণি জনাইছোঁ। মোৰ নাম সুস্নাতা। মই মনীন কাকতি। ভাৰতবৰ্ষৰ বিভিন্ন জিলাৰ লগতে অসমতো সাক্ষৰতা অভিযান চলি আছে। আমি সকলোৱে জানো যে শিক্ষাই এটা জাতিৰ এখন দেশৰ মেৰুদণ্ড স্বৰূপ। শিক্ষা অবিহনে আমি বিভিন্ন ক্ষেত্ৰত অসুবিধা হোৱা দেখা পাওঁ। শিক্ষাৰ জৰিয়তে আমি নিজৰ লগতে সামাজিক ক্ষেত্ৰখনক বুজাত সহায় হয়। আৰু তেনেধৰণৰ কিছুমান সৰু সৰু বিক্ষিপ্ত ঘটনাক লৈয়েই আজিৰ এই অনুষ্ঠান পৰিৱেশন কৰা হৈছে। বিশ্বত দুই ধৰণৰ শিক্ষা ব্যৱস্থা আছে, যেনে আনুষ্ঠানিক শিক্ষা আৰু অনানুষ্ঠানিক শিক্ষা। আনুষ্ঠানিক শিক্ষা যিসকল বাদ পৰি যায়, যিসকল শিশু এৰণ সমস্যাত ভুগিছিলে, তেখেতসকলক লৈয়ে অনানুষ্ঠানিক শিক্ষা আৰম্ভ কৰা হৈছে। অসমত অনানুষ্ঠানিক শিক্ষাৰ আঁত ধৰিছে জ্ঞান বিজ্ঞান সমিতি, সাক্ষৰতা সমিতি, আন এনেকুৱা বেচৰকাৰী প্ৰতিষ্ঠানসমূহে। সাক্ষৰতা অভিযানৰ লগত জড়িত হৈ এগৰাকী মহিলাই কেনেদৰে তেওঁৰ জীৱনটো পোহৰাই তুলিলে, তেওঁৰ কি অভিজ্ঞতা হ'ল, প্ৰথমতে আমি আজি তাকেই চাওঁ আহকচোন। দৰং জিলাৰ চিপাঝাৰ উন্নয়ন খণ্ডৰ অধীনত হাজৰিকাপাৰা অঞ্চলৰ ভিতৰুৱা গাঁও ভাঙিয়া চুবা। ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা অনেক ভিতৰত অৱস্থিত যদিও শিক্ষাৰ দিশত গাঁওখনে দেশখনৰ মূল সুঁতিৰ লগত সহজেই ফেৰ মাৰিব পাৰে। শিক্ষাৰ পৰিৱেশ গাঁওখনত সন্তুলিত যদিও বহু পৰিয়ালক আনুষ্ঠানিক শিক্ষাই পোহৰাই তুলিব পৰা নাই। তেনে পৰিয়ালৰ সদস্যসকলৰ মাজৰে এগৰাকী মহিলা ৰঙীলা মেধি। দুকুৰীৰ দেওনা পাৰ হোৱা ৰঙীলা মেধি দৈনন্দিন জীৱনৰ সকলো কামত সিদ্ধহস্তৰ বাবে ঘৰুৱা কামৰ মাজতে তেওঁৰ দিনবোৰ অতিবাহিত হৈ যায়। ঘৰখনৰ দুজন ককায়েকৰ পিছত তৃতীয় সন্তান ৰঙীলা মেধি নিজে এক সৃষ্টিধৰ্মী মনৰ গৰাকী। শিক্ষাৰ প্ৰতি থকা আসক্তিয়ে তেওঁক তেওঁৰ প্ৰথম গুৰু মহিলা ডেকাৰ ওচৰলৈ লৈ আহে আৰু অশিক্ষিত হৈ ৰোৱাৰ কলংকৰ পৰা তেওঁ মুক্ত হয়। আমাৰ নিচিপাজাৰ গাঁৱৰ ৰাধা গোবিন্দত এটি প্ৰশিক্ষণ হৈছিলে। আমাৰ গাঁৱৰে শ্ৰী নম্বৰ ডেকাই কথাটো মোক ক'লে যে ৰাধা গোবিন্দত প্ৰশিক্ষণ এটা আছে, তাত তুমি যাব লাগে। তেতিয়া মই চিন্তা কৰিলোঁ যে কি প্ৰশিক্ষণ। তাত গৈ দেখিলোঁ জ্ঞান বিজ্ঞান সমিতিৰ অসমৰ অসমে দিছে প্ৰশিক্ষণটো, সেই নিৰক্ষৰ সাক্ষৰ কৰিব লাগে। তাত গৈ অৱশ্যে মই ভালেই পালোঁ, কাৰণ আমাৰ বহুতো যেনে ধৰক ৰঙলা বাইদেউ, ৰেণু বৰা, এওঁলোকে পঢ়া লিখা পঢ়া নজনাৰ কাৰণে দুখ কৰিছিল। এতিয়া সেই দুখটো মোচন হ'ব, মই নিজে আগভাগ ল'ম, তেনেকুৱাকৈ মই তাৰমানে সেই স্বেচ্ছাৰী প্ৰেৰণাত পালোঁ। অ হয় ৰে, হাই ৰে হাই, কি হ'ব কৃষকৰ বিলাই, হাল বাও ৰাতিৰ পৰা, খাব ঢুকাই কাটিৰ পৰা, তিৰি চলিৰ দুখৰ সীমা নাই। নাঙলখনে কয় বোলে, মই কাঠৰ নাঙল, মই নাঙল নহ'লে গৰুই মানুহ পাগল। লুৰুডালে কয় বোলে, মই সবাতকৈ সৰু,
মই লৰো নহলে খেদিব নৰা গৰু। ডিলাৰালে কয় বোলে মই বাঁহৰ ডিলা, তলে ওপৰে মাৰি থৈছে জাতি বাঁহৰ খিলা। ফালটোৱে কয় বোলে মই লোহাৰ ফাল, মই ফাল নহলে মাটি নহয় ভাল। ৰঙিলা মেধিৰ কেঁচা মাটিৰ সুবাস থকা গ্ৰাম্য জীৱনৰ ওপৰত লিখা কবিতাসমূহে ইতিমধ্যে সমাজৰ বিভিন্ন শ্ৰেণীৰ লোকক আকৰ্ষণ কৰিছে। এক সাধাৰণ পৰিৱেশতে সুবিধা কৰি লোৱা তেওঁৰ কবিতাবোৰ আচলতে নিজৰ অভিজ্ঞতা, অভিব্যক্তি আৰু অভিৰুচিৰ স্বাচ্ছন্দ্য প্ৰকাশ। জ্ঞান বিজ্ঞান সমিতিয়ে নিৰক্ষৰক সাক্ষৰ কৰে, সকলোৱে ওলাই আহে। ঘৰৰ কাম বন এৰি থৈ স্কুললৈ আহোঁগৈ, কলম কিতাপ হাতত লৈহে আহক খুৰী আহক বৌ, ফালৰ কাপোৰ তুলি থওঁ, অ আ ক স শিকিবলৈ যাওঁ। টিপ চহীৰ যোগ নাই, নিজৰ নামটো শিকো যায়, যত্ন ল'লে ৰত্ন পাম। আমাৰ পিতা আমাৰ আই আমাৰ দুখন কবিতাৰ পুথি আৰু এখন গল্প পুথি ইতিমধ্যে প্ৰকাশ পাইছে। গোটেই দেশখনতে নৱসাক্ষৰৰ দ্বাৰা ৰচিত পুথিৰ প্ৰকাশ এক বিৰল ঘটনা। লিখা পঢ়া আগতকৈ লিখা পঢ়া নাজানোতে যেনেকুৱা লাগিছিল তাতকৈ মোৰ মনটো বিৰাট ভাল লাগে আজিকালি। তাৰ উপৰি আগতে লিখা পঢ়া নাজানোতে সভা সমিতিৰ প্ৰায় গোন্ধই নাপাইছিলোঁ। এতিয়া অলপ লিখা পঢ়া শিকা পৰা সভা সমিতিলৈ যাওঁ বা সভা সমিতিলৈ যাবলৈ বৰ বিশেষ লাজ ভয় নালাগে আৰু প্ৰায় বাতৰিখন চাওঁ। আৰু বেলেগ কি লাভ হৈছে ধৰক, আৰু কিবা বেলেগ লাভ হৈছে নেকি? জ্ঞানৰ যথেষ্ট লাভ হৈছে, কাৰণ লিখা পঢ়া শিকাৰ পৰা মই প্ৰায়ে জগতখনৰ আধাখিনি আনৰ শিকাই হওক মই নিজে পঢ়াই হওক বহুতখিনিয়ে জানিছোঁ, সেইটো মোৰ লাভ হৈছে। আৰু আপুনিতো গল্প লিখিছে কবিতাও লিখিছে, এই ইমান ঘৰুৱা কাম কৰাৰ পাছত কেতিয়া সময় পায় এইবোৰ লিখিবৰ কাৰণে বা কি লিখি ভাল পায় আপুনি? মই প্ৰথমে সময়টো কৈ দিওঁ, সময়টো আচলতে মোৰ নিৰ্দিষ্ট সময় এটা নাই। ৰাতি শুই আছোঁ, শুই থকাত যদি এটা বজাতো কিবা এটা মনত আহি যায়, ৰাতি এটা বজাৰ পিছত হ'লেও সেই যি চাৰিটা শব্দ মনত পৰে সেই চাৰিটাই লিখি থৈ দিওঁ। ঠিক তেনেকৈ সময়টো মোৰ ঠিক তেনেকুৱা। তাৰপিছত প্ৰথম অৱস্থাত মই কবিতা লিখোঁতে মই নিজক লৈ বেছি ব্যস্ত আছিলোঁ, কিয়নো মই নিজৰ জীৱনটোৰ বিষয়ে যিখিনি মোৰ নিৰক্ষৰ দিন পাৰ কৰিলোঁ সেইখিনি দিনত মোৰ মনটো কেনেকুৱা দুখ আছিল তাৰ ওপৰতে ব্যস্ত আছিলোঁ। এতিয়া অৱশ্যে সমাজক লৈ বা গছ গছনিক লৈ বা যেনে বিহু বিহু উৎসৱ সেইবিলাকক লৈ বা ৰাজনীতিক লৈও কিছুমান আচলতে লিখিব মন যায়, সেয়ে দুই এটা লিখিছোঁ। সামগ্ৰিকভাৱে ৰাজ্যখনত আৰু বিশেষভাৱে অঞ্চলটোত ৰঙিলা মেধিৰ সাক্ষৰতা অভিযানলৈ যি বৰঙণি, সেয়া সমগ্ৰ সাক্ষৰতা আন্দোলনৰ বাবে এক নতুন হেন্দোলনি। বজাৰত চৰাদাম লৈ কাঠৰ কঠাল বিক্ৰী কৰে। অসমৰ বিভিন্ন জিলাৰ লগতে ডিব্ৰুগড় জিলাতো সাক্ষৰতা অভিযানৰ কাম চলি আছে। এই অভিযান আগবঢ়াই নিবৰ বাবে ডিব্ৰুগড় জিলা সাক্ষৰতা সমিতিয়ে বহুতো শৈক্ষিক সামগ্ৰী প্ৰস্তুত কৰি উলিয়াইছে, ইয়াৰে কিছু সংখ্যক যথেষ্ট আমোদজনক। ডিব্ৰুগড় জিলাত ব্যস্ততাৰে ভৰা দৈনন্দিন জীৱনত ব্ৰতী নিৰক্ষৰ লোকসকলক সাক্ষৰতাৰ বৃহৎ দৰবাৰলৈ অনাৰ কাৰণে এক কৌশলগত সজাগতা অনাৰ দৰকাৰ আৰু তাৰ কাৰণে উপযুক্ত প্ৰচাৰৰ প্ৰয়োজন বুলি অনুভৱ কৰি জিলা সাক্ষৰতা সমিতিয়ে অনেক অভিনৱ কৌশল প্ৰয়োগ কৰিছে। পিন্ধাচোলাত নাম লিখাৰ পৰা আৰম্ভ কৰি
তাত জয়গান লিখা, বজাৰ কৰা মোনাৰ দুয়োপিঠিত লিখনি সজোৱাকে আদি কৰি দোকানৰ মিঠাই টোপোলাতো সাক্ষৰতা সমিতিৰ বিজ্ঞাপন দিয়া হৈছে। জিলা সমিতিয়ে ইতিমধ্যে কলাযাত্ৰা আৰু সাক্ষৰ জ্যোতি নামৰ শ্ৰাব্য কেছেট দুটিও প্ৰস্তুত কৰি উলিয়াইছে। জিলাখনত মুঠতে যিমান পাৰি প্ৰায় সকলো ধৰণৰ মানুহক সাক্ষৰতাৰ প্ৰতি আগ্ৰহী কৰি নিৰক্ষৰক শিক্ষাৰ মজিয়ালৈ টানি অনাত মনোযোগ দিবলৈ আহ্বান জনোৱা হৈছে। আমি জনজাগৰণৰ বাবে যিকেইটা অভিনৱ প্ৰচেষ্টা লৈছোঁ তাৰ ভিতৰত যিসকল আমাৰ শ্ৰমিক তেওঁলোকৰ এপ্ৰনৰ ওপৰত বৰ্ণমালা লিখা, মিঠাই দোকানৰ যিবিলাক পেকেট তাত আমি বৰ্ণমালা লিখা, শ্লোগান লিখা, তাৰোপৰি আমাৰ স্পৰ্টিং তাত আমাৰ পাছফালে বৰ্ণমালা লিখা আৰু ধনী লিখা, তেনেদৰে চাদৰৰ মহিলাৰ ক্ষেত্ৰত চাদৰৰ পাৰিটোত আমি তেনেদৰে বৰ্ণমালা বা শ্লোগান লিখা, তাৰোপৰিও অন্যান্য আমি কেইবাটাও কাৰ্যসূচী লৈছোঁ। সেইকেইটাৰ ভিতৰত আমাৰ কেছেট আমি তৈয়াৰ কৰিছোঁ, আমি সুখৰ সন্ধানত বুলি এটা টেলিফিল্ম প্ৰস্তুত কৰিছোঁ, অডিঅ' কেছেট কৰিছোঁ। তাৰোপৰি গোটেই জিলাখনত যিমানবিলাক আমাৰ ৰিক্সা আছে, ঠেলা আছে, আটাইবিলাকতে ধ্বনি লিখিছোঁ, সাক্ষৰতাৰ ধ্বনি। বাছৰ পাছফালে সন্মুখত আমি সাক্ষৰতাৰ ধ্বনি লিখিছোঁ আৰু প্ৰতিখন দেৱালত আমাৰ জিলাখনত আমি সাক্ষৰতাৰ ধ্বনি লিখি আমি প্ৰচাৰৰ এটা ব্যৱস্থা কৰিছোঁ। চাহবাগান অঞ্চলত নিৰক্ষৰ লোকৰ ব্যাপক সংখ্যালৈ লক্ষ্য ৰাখি তেওঁলোকে পাত তোলোতে ব্যৱহাৰ কৰা এপ্ৰন বা কবচৰ ওপৰত বৰ্ণমালা তথা বিভিন্ন শব্দ আদি লিখিও তেওঁলোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচৰা হৈছে। এনেধৰণৰ প্ৰচাৰ, লিখনি, জয়গান আৰু ধ্বনিয়ে চাহ জনজাতিৰ লোকৰ মাজত সন্তোষজনক আৰু ইতিবাচক পৰিৱৰ্তন অনাও পৰিলক্ষিত হৈছে। অসমৰ জাতীয় জীৱনত যথেষ্ট অৰিহণা যোগোৱা চাহ জনজাতিৰ লোকৰ মাজত সাক্ষৰতা অভিযানে ব্যাপকতা লাভ কৰাটো সকলো সচেতন ব্যক্তিয়ে কামনা কৰে। সাক্ষৰতা অভিযানে গাঁও, চহৰ, নগৰ আদি এলেকাৰ নিৰক্ষৰ লোকসকলক সামৰি লোৱাৰ উপৰিও কাৰাগাৰৰ বন্দীসকলকো আঁকোৱালি লৈছে। তেনে এটি ঘটনা শিৱসাগৰ জিলাৰ পৰা আপোনালোকলৈ আগবঢ়াইছোঁ। ঐতিহ্যমণ্ডিত আৰু আহোম ৰাজত্বৰ স্বাক্ষৰ দাঙি ধৰা জয়সাগৰ পুখুৰীৰ পাৰতে অৱস্থিত শিৱসাগৰ জিলা কাৰাগাৰ। এই কাৰাগাৰৰো এক সুকীয়া ইতিহাস আছে। অনেক স্বাধীনতা সংগ্ৰামীৰ পদধূলিয়ে এইখন কাৰাগাৰক জাকত জিলিকা কৰি ৰাখিছিল। বৰ্তমানো এই কাৰাগাৰত চলা এক অভিনৱ প্ৰচেষ্টাই ৰাইজৰ পৰা প্ৰশংসা পাবলৈ সক্ষম হৈছে। কাৰাগাৰৰ ভিতৰতে এটি কোঠাত নিয়মীয়াভাৱে পাঠদান চলিব লাগিছে নৱ শিকাৰুসকলৰ কাৰণে। বিভিন্ন সম্প্ৰদায়ৰ, বিভিন্ন বয়সৰ আৰু বিভিন্ন অভিযোগেৰে অভিযুক্ত হ'লেও তেওঁলোকৰ মাজত এটা বিষয় একে, আৰু সেইটো হ'ল তেওঁলোক কাৰাগাৰলৈ বন্দী হৈ আহোঁতে নিৰক্ষৰ আছিল আৰু কাৰাগাৰৰ পৰা ওলাই যাওঁতে সাক্ষৰ হৈ ওলাই যাব। জিলা সাক্ষৰতা সমিতিৰ দ্বাৰা পৃষ্ঠপোষকতা কৰা সাক্ষৰতা অভিযানে কেৱল কাৰাগাৰৰ বন্দীসকলক সাক্ষৰী কৰা নাই, বৰং তেওঁলোকৰ ব্যৱহাৰক অনেক আশানুৰূপ সলনি আনিবলৈ সক্ষম হৈছে। বনৰীয়া, দতাল, গাহৰিৰ উপৰিও নল, গাহৰি নামৰ হৰচীয়া কিছু সংখ্যক লোকে অনুপাতত খাদ্য হিচাপে গ্ৰহণ কৰে। এই কাৰাগাৰতে মহিলা বন্দীসকলৰ কাৰণে চিলাই, সূচীকাৰ্য আৰু পোছাক আদিৰ প্ৰস্তুতিৰ প্ৰশিক্ষণ দিয়া হৈছে, যাতে তেওঁলোকেও কাৰাগাৰৰ পৰা ওলাই যোৱাৰ সময়ত এক সন্মানজনকভাৱে মুক্ত সমাজত প্ৰতিষ্ঠা লাভ কৰিব পাৰে। আমি জিলা প্ৰশাসন তৰফৰ পৰা এই জিলা কাৰাগাৰত আমি পোষ্ট লিটাৰী প্ৰগ্ৰেমত আমি প্ৰায় 450 বন্দীক আমি শিক্ষা দিছোঁ
আর আমি প্রতিটা ব্যস্ততে চব্বিশ জনক আমি শিক্ষা দিও আর এই চব্বিশ জনক আমি প্রতি এসপ্তাহের মূরে আমি চেঞ্জ করো এটা পঁচিশটা শ্রেণী কিতাবর যাব কিতাব পাইছো সেই গোটেইবিল কিতাবতে এটা পড়াশোনা করে আছে। শিবসাগরের দরে দরং জেলা কারাগারতো নিয়মিত শিক্ষার দিহা করা হয়েছে, ফলস্বরূপে রাজ্যখনত সাক্ষরতা অভিযানের রেহরূপে রাষ্ট্রীয় স্তরতো তরঙ্গর সৃষ্টি করব বলে আশা করা গেছে। সাক্ষরতা অভিযান চলি থাকার পিছতো নিরক্ষরতা দূর হওয়া নাই। এজন নিরক্ষরে কিদরে ঠক খায় বা কিদরে প্রবঞ্চনার সম্মুখীন হয় আপনি অনুভব করব পারেনে? যুগর পরিবর্তনের লগে লগে মানুষের জীবন ধারণের মানদণ্ডরও অনেক তারতম্য ঘটেছে, তার কারণে বহুতর জীবন যন্ত্রর দরে হয়ে পড়েছে, বহুতর জীবন ডাঙর বোঝা হয়েছে আর আন বহুতর কারণে বিষময় হয়েছে, আনপিনে সমাজত ঠক প্রবঞ্চকর সংখ্যাও বাড়ি গেছে। সাধারণতে তেনে প্রবঞ্চকবর বাহিরের পর অহা লোক নহয়, নিজের পরিয়ালরে ওসরের ব্যক্তি হয়। শিবসাগর জেলার অভয়পুরিয়া খঙিয়া গাঁওয়ের দুটি সন্তানের পিতৃ অকনি গগৈর ক্ষেত্রতো তেনে এটি ঘটনাই ঘটেছে। তেও অশিক্ষিত হওয়ার বাবে দিন মজুরি করে পরিয়াল চলা শ্রী গগৈক নিজের মানুষই থাকার সুবিধা পায়। অকনি গগৈ ব্যাংকর পর পাবলগিয়া দশ হাজার টাকার ভিতর ২৯৫০ টাকাহে পালে। সরুতে আপনি কেউ লেখাপড়া নকলে বারো পরিয়াল কবল? আমার মানে দেউতার লোক ছলী মানে ছলী ছজনীর লওয়া বারোটা আর সেই সময়তে বুড়ায় মানে সিমানখিনি হেই করে মানে খাব নয় যে তে হেয়াত মানে আমি পড়া শুনা মো অল্প কম। এটা আপনি লেখাপড়া করব এটা শিকাইছে মাইকী মানে শিকিছো দুটা লেখাপড়া যে নকরার ফলত আপনার কিবা অসুবিধা হয়েছিল নাকি? অসুবিধা হল গুণে এটা গম পাইছি আপনাদের পাইছে এটা কেসটা যে দিয়া হয়েছে কিছুমান আমার যে হেয়ার লোনটা যে লোসিল তার সেখিন এটা পাইছে আপনাদের বুঝি বলে। আপনি লোন লোসিলে? লোন লোসি পয়সা গোটেখিনি পাইছে? পয়সা নাই পাওয়া গোটেখিনি গোটেখিনি পাওয়া নাই। কিয় নাপালে বারো? কিন্তু পড়া শুনা হওয়াহেন মানে অকমান জানিলোহেন বা এটা লোকলে হেৰি কৰি থাকিবলগীয়া লিখা হয়েছে না আশা কৰি থাকিবলগীয়া। আচ্ছা পয়সাখানি যে আপনি নাপালে তার কারণে কিবা ব্যবস্থা করেছেন? ব্যবস্থা মনে কি মো নাই বললে নাই এটা মো কোন ফলে মাইকী মানুষ যদি করে ইপিনে সিপিনে যায় মেলে তেতিয়া হব নহলে নাই। আপনি কিবা মই তার ব্যবস্থা কৈছো কৈছো মানে প্রথমতে ব্যাংকর ম্যানেজারক লগ কইলো, লগ কইলো প্রথমে এখন পিটিশন দিলো, পিটিশন খন দিওতে তেখেতে কলে আকো এক সপ্তাহমান পিছত যাব কলে আপনি বোধ খবর করব আহিব। তারপর তাত গলো আকো এক সপ্তাহমান গৈছো তারপর কলে এটা নহব আর এই কোনে নিছে এটা সহি তো কার আমি ধরব পড়া না বেলেগে সহি করে লো গেছে ৭১০০ ব্যাংকর টাকা আর ৩০০০ সাবসিডি টাকা আছে ১০১০০ টাকা কিমান টাকা পালে আপনি? ২৯৫০ টাকা। বাকিখিনি যে পোয়া নাই কি ব্যবস্থা লৈছে? কি ব্যবস্থা মানে ব্যাংকত পিটি এনেকে অ্যাপ্লিকেশন দিয়া হয়েছে এতিয়ালৈকে কোনো ডিসিশন তেওঁলোকেও লোৱা নাই আর ডিসিশনের কারণে ব্যাংকর ম্যানেজারে আমার উপর কেস দিলে, কেস দিয়ার কারণে পুলিশ ভেরিফিকেশন হয়ে গেল, এক্সপার্ট দুবার আহিলে আমার ঘর, তারপর লগতো মই অলপ কনফার্ম হয়েছো যিখিনি পরামর্শ পাব লাগে তেওঁলোকৰ পাইছো আর এতিয়াও মই ব্যাংকত হোক আর ব্লকত হোক আর ধরক যত যেনেকে কৰিব লাগে মানে যোগাযোগটো কৰিছো মানে। তেওঁলোকে কৈছে যে এইটো পুলিশে থানাত দিছে যে ব্যাংকত সুধিলে কয় যে থানাত দিছে নহয় থানা দিয়ার কারণে পুলিশে উলিয়াই দিলেহে তেওঁলোকে হেৰি কৰিব পাৰিব বোলে কেস হিসাবে আছে। ব্লকত তেনেকে মই জনোৱা নাই, এই ক্ষেত্রে মই ডি সি স্যার জনাইছিলো, ডি সি স্যারের পর এস ডি স্যারে অফার করলে, এস ডি স্যার আমার ঘরে স্টেটমেন্ট লব অহার কথা আছিল কিন্তু এতিয়ালৈকে অহা নাই। যিখিনি নিরক্ষর লোক আছে সেই নিরক্ষর লোক সকলক আপনি কেনেভাবে আগুয়াই নিব খোঁজে? মই এই মানুষখিনি ধরক বিভিন্ন ধরনের এনেকা ধরক তেওঁলোকেওতো লোন লব লাগিব ভবিষ্যতে এনেকা কি জানি ঘটনা ঘটে পড়ে বলিয়ে এতিয়া সাবধান করা হয়েছে আর তার দ্বিতীয়তে তেওঁলোকক সরকার আসনে বিভিন্ন ধরনের আসনের লগত যোগাযোগ তো রখাই দিছো আর এটা কোটি যদি আসনে ধরো ব্লকত ফর্ম দিছে তেওঁলোকেতো নাজানে, আমি দুই এদিন গেলে গম পাও, তারপর গম পায় তেখেতলোক কওঁ যে আপনার যাব তার ফর্ম আপনার নিজে দিব আর আপনাদের নিজে আনিব লাগিব আর ফর্ম খান ফিল আপ করে আপনাদের নিজে জমা দিব লাগিব। আপনি আপনার স্বামীক পড়াবর কারণে কেন ধরনের আগবাড়িছিল? মই প্রথম বিয়া হওয়ার পাছতে সার্ভে বাড়ি আহিছে,
সার্ভে পার্টি আহতে মই দেখিছো যে যদি শহীদও কৰিব নোৱাৰে তেন্তে সার্ভেও জইন কৰিব নোৱাৰে শহীদ কৰিব নালেতো পইচাটো আমাক নিদিব গতিকে লৈ তেখেতক ক'লো যে আপুনি প্ৰথম নিজৰ সিগনেচাৰটো শিকক সিগনেচাৰ মানে নিজৰ নামটো আৰু নামটো শিকাৰ পাছত আপুনি শিকিব জানিলেহে আপুনি সার্ভেত জইন কৰিব পাৰিব নহ'লেতো জইন কৰিব নোৱাৰিব আৰু যদি এনেকৈ নিৰক্ষ হৈয়ে থাকে ভৱিষ্যতলৈতো দিগদাৰ এতিয়া ধৰক নিৰক্ষ হোৱাৰ কাৰণে এইটো কেছটো ওলালে আৰু তেখেতক মই ইমান কষ্ট কৰিবলগীয়া হৈছে না পঢ়িবলৈ তেখেতো মোতকৈ ডাঙৰ মানুহ ডাঙৰ হোৱাৰ কাৰণে মোৰ বহুত প্ৰব্লেম হৈ আহিছে শিকাবৰ কাৰণে চিগনেচাৰটো শিকোৱাৰ পিছত মই মোৰ ল'ৰাৰ লগত তেওঁক মই পঢ়াৰ ব্যৱস্থাটো কৰিছোঁ কৈছোঁ কেনেধৰণে মানে প্ৰথমে ব অ পৰা আৰম্ভ কৰি মই কৈ যাম তাৰপিছত ল'ৰাই ক'ব তাৰপিছত তেখেতে ক'ব তেনেকৈ ধৰণে ব্যৱস্থা কৰি মানে ইমানখিনি আগবঢ়োৱা হৈছে অকণি গগৈয়ে যদি আগেয়ে লিখা পঢ়া জানিলেহেঁতেন তেন্তে তেওঁৰ বাকীখিনি টকাও উধাও নহ'লহেঁতেন আৰু ন্যায় বিচাৰি চৰকাৰী কাৰ্যালয়ৰ দুৱাৰে দুৱাৰে ঘূৰাৰ পৰাও ৰক্ষা পৰিলহেঁতেন আমি চিঠি পত্ৰৰ শিতানটো আৰম্ভ কৰিবলৈ লৈছোঁ এই শিতানলৈ অহা পত্ৰসমূহ আমি ৰাজ্যিক সম্পদ কেন্দ্ৰৰ পৰা সংগ্ৰহ কৰিছোঁ আজি ইয়াত ইয়াত বহুত চিঠি আহিছে এইখন চিঠি মই প্ৰথম লৈছোঁ এইখন লিখিছে হৰমোহন ডেকা কামৰূপ জিলাৰ চাংচাৰীৰ পৰা তেখেতে লিখিছে যে বাতৰি সাক্ষৰতা অভিযানত কিদৰে জড়িত হ'ব পাৰি যে বাতৰি কাকত ৰেডিঅ' আদিৰ এই বিষয়ে শুনিয়ে আছে সেইটোৰ বিষয়ে লিখিছে প্ৰশ্নটো কৰিছে তেখেতে বাতৰি কাকত ৰেডিঅ' আদিৰ জৰিয়তে সাক্ষৰতা অভিযান সম্পৰ্কে শুনি আছোঁ এই অভিযানত কেনেধৰণৰ লোক জড়িত হ'ব পাৰে চৰকাৰী বিষয়া আৰু ৰাজনৈতিক নেতা দায়িত্ব কেনে হোৱা উচিত জনালে সুখী হ'ম আৰু এনেধৰণৰ প্ৰশ্ন আছে তাৰমানে আৰু কেইবাটাও কেইবাজনো লিখিছে প্ৰশ্ন একেটাই নামকেইটা এতিয়া ক'ৰ পৰা আহিছে কৈ দিছোঁ তাৰ ভিতৰত আছে ধেমাজি জিলাৰ পৰা দিগন্ত বৰপেটাৰ পৰা বসন্ত পাটগিৰি আনখন হাইলাকান্দিৰ পৰা গোপেশ ৰায়ে যে কিদৰে সাক্ষৰতা অভিযানৰ লগত জড়িত হ'ব পাৰে আচলতে সাক্ষৰতা অভিযানৰ লগত যিকোনো ধৰণৰ ব্যক্তিয়ে জড়িত হ'ব পাৰে ইয়াত কোনো ধৰণৰ বাধ্যবাধকতা নাথাকে আৰু সকলোৱে ইয়াত চৰকাৰী কৰ্মচাৰীয়ে হওক বা ৰাজনৈতিক নেতাই হওক এই অভিযানৰ লগত জড়িত হ'লে তেওঁ স্বেচ্ছাসেৱী মনোভাৱেৰে কাম কৰাৰ কাৰণে আগবাঢ়ি আহিব লাগিব তাৰ উপৰিও যে তেওঁৰ এটা সমাজখনৰ প্ৰতি এটা নিজৰ দায়িত্ববোধ যাতে থাকে বা তেনেকুৱা ধৰণৰ অনুভৱ এটা কৰিব পাৰে সেই বিষয়বস্তুখিনি ভাবি লৈহে তেওঁ এই অভিযানৰ লগত জড়িত হ'ব পাৰে সেইকাৰণে আমি দেখা পাইছোঁ যে সাক্ষৰতা যে সমিতি যিবোৰ আছে সেই সাক্ষৰতা সমিতিবোৰৰ সভাপতি ডি চি অৰ্থাৎ চৰকাৰী এজন দায়িত্বশীল বিষয়াক দিয়া হৈছে ঠিক তেনেকৈ আমি আৰু বেলেগ ক্ষেত্ৰত মহিলাৰ ক্ষেত্ৰতো আমি কৰিছোঁ নহয় জানো তাৰমানে এতিয়ালৈকে সাক্ষৰতা অভিযানৰ যিমানখিনি কাম আগবাঢ়িছে ধৰক তাত দেখা যায় বিশেষকৈ মহিলাৰ সংখ্যা আগবঢ়া যে যিসকলে পঢ়াইছিলে তেখেতসকলো মহিলা আছিলে যিসকলে শিকাৰো আছিলে তেখেতসকলো মহিলাই মহিলাৰ নিৰক্ষৰতাৰ হাৰো বেছি গতিকে সেইকাৰণে মহিলাসকলে বেছি আগভাগ ল'ব বিচাৰিছে তাৰ উপৰিও আৰু মহিলাসকলক জড়িতকৰণ কৰাৰ কাৰণে আমি বেলেগ বেলেগ যদি উপায়ুক্তগৰাকী আমাৰ জিলা সাক্ষৰতা সমিতিসমূহৰ সভাপতি হয় বা আন তেনেকুৱা স্বেচ্ছাসেৱী সংগঠনৰ তেতিয়াহ'লে এই কাম কাজখিনি কৰাত সুবিধা হয় বা আন বিভাগৰ কৰ্মীসকলকো জড়িত কৰাত সুবিধা হৈ আহে ইয়াত আৰু ৰাজনৈতিক আচলতে কথা নাথাকে ইয়াতে ৰাজনৈতিক নেতাৰ দায়িত্বটো এনেকুৱা ধৰণৰ বুলি ক'ব পাৰি যে মানে এই কামখিনি কৰাত তেখেতসকলে যাতে কোনো বেলেগ ধৰণৰ কামৰ ফাললৈ নিনিয়ে যে সাক্ষৰতাটো এটা বেলেগেই আঁচনি বা কাৰ্যসূচী হিচাপে মিলাই পেলাই কৰিব পৰাটোৱে আচল কথা এই খণ্ডটি আজিলৈ ইমানতে অন্ত পৰিল পৰৱৰ্তী খণ্ডত দেখিবলৈ পাব চিপাঝাৰ খণ্ডৰ এজন সোণাৰীয়ে সাক্ষৰতা অভিযানৰ পৰা কি পালে বঙাইগাঁৱত মহিলাৰ দ্বাৰা মাদক দ্ৰব্য নিবাৰণী প্ৰচেষ্টা বকুৰ মহিলাসকলৰ অৰ্থনৈতিক অভিযান আৰু এজন মুখবধিৰৰ শিক্ষাৰ প্ৰতি থকা আসক্তিৰ আভাস
লগতে আমাৰ নিয়মীয়া চিঠিপত্ৰ শিতানটো থাকিবই। আজিলৈ ইমানতে সামৰিছো, নমস্কাৰ। প্ৰাণে প্ৰাণে এগুচি আশাৰে জুৰিব চাকী, মুকুতিৰে বেৰি দি যাৱৰে নুথব থাকি, এঘিলা পাত কৰম ৰাখিবে জ্ঞানৰে মণি পোহৰ।